তো হেল্লো গাইস, মই এতিয়া ওলাইছো মন্দিরত যাব কারণে। আজি মানে আমার তিথি, তিনিমার তিথি, মানে আজি প্রথম দিন। তো গৈ আছো পূজা কৰিব কারণে মন্দিরত। তো চাই থাকিব ভিডিওটো। তো ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল জহাই মিক্স। এটা ভিডিওটো আরম্ভ কৰো যেহেতু মানে আজি তিনিমার তিথি প্রথম দিন। আজি মন্দিরত মানে মানুহটো হব, কিন্তু যোনবিলাক মানুহ মানে নিজৰ কামত ব্যস্ত, সেইবিলাক মানে যোনবিলাক আহিব নোৱাৰে সেইবিলাক নাহে, যোনবিলাক আহিব পাৰে আহিব। আজি প্ৰথম দিন তিনিমাহ তিথিৰ। তাৰপিছতে পূজা কৰাৰ পাছত মানে পূজা কৰি অহাৰ পাছত দিদাস ঘৰতো যাব লাগে। দিদাসে মাতি থৈছে মোক আহিবি বুলি। আজি বিহুটো অকমান ধামাকাই হব, চাই দিব। এইটো চাওকচোন আপোনালোকে ৰাস্তা ঘাটে গৈ গৈ এনেকুৱা হ'লে কাৰো নহয়। যেতিয়া বান্ধি পিনি থৈ দিবি তেতিয়া মালিক ওলাব। মোৰ মতে গাঁৱত যিমান গৰু আছে মানে বেছিভাগ মালিক নাই। বোলেহে ইমানটো ভাল বেলেগ জেগা হয়, ট্ৰাকে ট্ৰাকে উঠাই পিনি চাপ্লাই দি দিলে হয় বেলেগ জেগাত। তো এইপিনে আপোনালোকে চাব পাৰে যাৰ তিথি পৰিছে, এইটো মানে প্ৰথম তিথিটো, সিহঁতে মানে ফুল মমবাতি ধূপ আদি মানে ইত্যাদি কৰি বিলাই আছে। আৰু এই বছৰ মানে নতুনকৈ ধৰম লোৱা মানুহ, চিল লোৱা মানুহ মানে ওলাইছে, মানে অলপ পাছত সম্বৰ্ধনা জনাব। সিহঁতক মই দেখুৱাই আছোঁ, আপোনালোকক চাই থাকিব ভিডিঅ'টো। এইপিনে চাব পাৰে সম্বৰ্ধনা জনাব। এতিয়া মম ধূপ লগত মানে কিমান আছে আপোনালোকে চাওক। ยาเสียดายใครใส่หน้าใส่
আমি দিদাস ঘট গৈ আছো দিদাস মানে গম পায় আপোনালোকে মোৰ লগত ভিডিঅ'তে দেখি পাই থাকে আপোনালোকে দিদাস মানে কোন তো সিহঁতৰ ঘৰত গৈ আছো এতিয়া একদম তিগা ফটা ৰ'দ এনে তাতেই লৈ গৈ আছো মানে ৰ'দখনত থাকিব নোৱাৰোঁ বাপে ইমান গৰম একদম ভাগৰি গৈছোঁ বে উত্তম নাম থাকে পৰা উত্তম মাটিৰ খোজকাঢ়িবৰ কাৰণে ভাগৰি গৈছোঁ একদম পইডল পইডল আহিছোঁ এতিয়া নাও উঠিম মেচিন নাও উঠিম মেচিন নাও দিদাসহঁতৰ গাঁও মানে বহুত খহি গ'ল পুৰা মানে মই আগত আহোঁ আহি থাকোঁ মানে তেতিয়া ইমানটো খৰা নাছিলে এই বছৰ বহুত খহি দিলে তো লোকেল মাছটো লৈ থলেই নাই লোকেল মাছ লৈ থলেই নাই অডিডাছে মানে নতুন ফোন লৈছে বোলে আইফোন সেইটো চাব আহিছোঁ পাৰ্টি খাব আহিছোঁ আইফোনটো ল'লি ন সেইটো এই পাৰ্টিটো মিছা মিছি নাই লৈ আইফোন চাই একো লোৱা নাই এনেকৈ কৈ দিছে আইফোন লোৱাৰ আমাৰ অকাতে নাই আমি ক'ৰ পৰা আহিছোঁ বনাইলে সি কৈছে আইফোন লম বুলি কৈছিলে সি নললে কিবা প্ৰব্লেমত তো এইটো মোবাইলটো পুৰণা মোবাইলটো বনাই আহিলে কি কষ্ট বে ইমান গৰম তো পিছপিনে আছে মোৰ এইপিনে বুকি আনিছোঁ চব্জি কেইটামান লৈ আহিলোঁ মানে ৰাস্তা কাষতে লগ পাইছোঁ মানে চিনাকি মানুহ সিহঁতৰ ঘৰতে তো এতিয়া মই ক'লে তো আপোনালোকেতো চিনি নাপায় তো সি দি পঠাইছে কচু একদম ৰ'দখনত বুকি গৈ আছোঁ এতিয়া ঘৰলৈ অ বেছি দূৰ নাই অকণমান আছে কি গৰম পানীটো ঠাণ্ডা হ'ব তাতে গৈ ল'ম মুখ হাত ধুই ল'ম ঠাণ্ডা ঠাণ্ডা তামাম ঠাণ্ডা আৰু Wow.
হাত ধুই পিনি এতিয়া অকণমান ঠাণ্ডা লাগিছে।